বহিরাজ্যত মহা সংকটত অসমৰ তীৰ্থযাত্ৰী তীৰ্থযাত্ৰীৰ দলৰ এজনৰ বহিরাজ্যতে মৃত্যু। 49 জনীয় দলটোৰ কেইবাজনো গুৰুতৰভাৱে অসুস্থ। মুখ্যমন্ত্ৰীক সহায়ৰ কাতৰ আহ্বান তীৰ্থযাত্ৰীসকলৰ। 23 ছেপ্টেম্বৰত গুজৰাটৰ দ্বাৰকালৈ তীৰ্থ ভ্ৰমণৰ উদ্দেশ্যে ৰাওনা হৈছিল বজালীৰ এটা জ্যেষ্ঠ নাগৰিকৰ দল। কিন্তু হঠাৎ অবাঞ্ছিত বিপদে লগ দিয়ে তীৰ্থযাত্ৰীসকলক। ইজনৰ পিছত সিজন লোক হঠাৎ হৈ পৰে গুৰুতৰভাৱে অসুস্থ। অসুস্থ কেইবাজনকো ভৰ্তি কৰিবলগীয়া হৈছে গুজৰাটৰ জামনগৰৰ এখন হাস্পতালত। কিন্তু মৃত্যুমুখত পৰে দলটোৰ এজন তীৰ্থযাত্ৰী। মুখ্যমন্ত্ৰী তথা ৰাজ্য চৰকাৰৰ সহায়ৰ অনুৰোধ জনাই দুৰ্ভগীয়া তীৰ্থযাত্ৰীসকলে। বৰপেটা ডিষ্ট্ৰিক্ট বজালীৰ পৰা আমি আহিছিলোঁ দ্বাৰকালৈ ভ্ৰমণৰ কাৰণে আহিছিলোঁ যোৱা 23 ছেপ্টেম্বৰ তাৰিখে। আহি দুদিনমান থকাৰ পিছতে 28 তাৰিখৰ পৰা আমাৰ সদস্য মহামাৰীত মানে আক্ৰমণ হ'ল। তেওঁলোক ঘূৰ্ণীয়কৰ হ'ল প্ৰথমে, তেওঁলোকক এডমিট কৰাৰ পিছত ঘূৰ্ণীয়কৰ হ'ল। এতিয়া বৰ্তমান তেওঁলোকে আইচিটোৱে মানে চিকিৎসা দি আছে। অসুস্থ লোকৰ সংখ্যা ধাৰাবাহিকভাৱে বৃদ্ধি পোৱাত ভয় শংকাত ক্ষণ গণিবলগীয়া হৈছে দলটোত থকা লোকসকলে। বিশেষ অসুবিধাত পৰিলোঁ এই মহামাৰীত পৰি, গতিকে ডেইলি ডেইলি মানুহ 2-4 জনকে পৰি মোটামুটি এতিয়ালৈকে 20-25 জনমান হৈছে আৰু আজিও 4 জন পৰিছে। তেওঁলোককো মেডিকেলত ভৰ্তি কৰিছে, আইচিউত কোনোবা আইচিউত ৰাখিছে, কোনোবা হয়তো চেলাইন দি থৈছে। চৰকাৰৰ ফালৰ পৰা কিবা এটা সোনকালে উদ্ধাৰ কৰি লৈ যোৱাৰ ব্যৱস্থা কৰি দিয়ে যায়। ইপিনে বজালীৰ চৈবাৰী গাঁৱৰ উদ্ধৱ দাস নামৰ লোকজনৰ মৃত্যু হোৱাৰ খবৰ পোৱাৰে পৰা ঘৰখনত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। লোকজনৰ মৃতদেহ ঘৰলৈ অনাত সহায় কৰাৰ বাবে প্ৰশাসনক কাতৰ আহ্বান জনাইছে পৰিয়ালটোৱে। বহিৰাজ্যত আবদ্ধ হৈ থকা আন তীৰ্থযাত্ৰীসকলৰ পৰিয়ালেও এতিয়া শংকাৰ মাজেৰে অতিবাহিত কৰিবলগীয়া হৈছে সময়। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।